প্রথমে মই সংগীতে আপোনালোক সকলোকে এটা নতুন ভিডিওলৈ স্বাগতম জানালো। আজি আপোনালোকৰ কাৰণে চিকেন চুপৰ ৰেচিপি এটা আগবঢ়ালো। এগৰাকী সাবস্ক্রাইবারে একেবাৰে সহজতে বনাব পৰা চিকেন চুপৰ ৰেচিপি এটা আগবঢ়াবলৈ কৈছিলে। আজি বনাইছিলো, ভাবিলো আপোনালোকৰ লগতো শেয়ার কৰো। আৰু এনেকৈ বনালে খুব কম সামগ্ৰী ব্যৱহাৰ কৰি আমি চিকেন চুপখন ঘৰতে বনাব পাৰো, লগতে খাবলৈও ভাল হয় আৰু হেলদিও হয়। আশা কৰো আপোনালোকে ভিডিওটো চাই ভাল পাব। আহক তেতিয়াহলে বেছি দেৰি নকৰি আজিৰ ভিডিওটো আমি আৰম্ভ কৰো। চিকেন চুপ বনাবৰ কাৰণে ইয়াত মই প্ৰায় 200 গ্ৰামমান চিকেন লৈছোঁ। আৰু চুপ বনাবলৈ সদায় এনেকৈ চিকেনৰ হাৰ্ডি পিচকেইটা ল'ব, তেতিয়া চুপখন খাবলৈ বেছি টেষ্টি হয়। চিকেনখিনি মই আগতীয়াকৈ ভালকৈ ধুই ৰাখিছিলোঁ। এতিয়া আহক আমি বনাই লওঁ। আৰু বনাবৰ কাৰণে মই প্ৰেচাৰ কুকাৰ এটা লৈছোঁ বা কেৰাহীটো বনাব পাৰে। এয়া অকণমান মই ৰিফাইন তেল দিছোঁ প্ৰায় এচামুচমান, আৰু সৰু চামুচেৰে এচামুচ বাটাৰ দিছোঁ। অকল বাটাৰ নাইবা অকল তেলো দিব পাৰে আপোনালোকে, কিন্তু বহুত বেছি দি নিদিব, অকণমান দিব। এতিয়া বাটাৰখিনি ভালদৰে গলি অহাত ইয়াতে চিকেনখিনি দি দিলোঁ। আৰু এতিয়া জুইটো অকণমান কমাই ৰাখিছোঁ। কমাই ৰাখি পেলাই এনেকৈ 3-4 মিনিটমান ভাজি ল'ম, ঘনাই লৰাই থাকিব। প্ৰথমতে চিকেনখিনি দিওঁতে অকণমান লাগি ধৰা নিচিনা হৈ যায়, কিন্তু পিছলৈ ঠিক হৈ যায়। এয়া এনেদৰে লৰাই লৰাই অকণমান সময় ভাজি ল'ম, তেতিয়া চুপকণ খাবলৈ বেছি টেষ্টি হয়। এয়া চিকেনখিনি ভাজি লোৱা হৈ গ'ল। এতিয়া ইয়াতে মই পানী যোগ কৰিম, আৰু মই অলপ গৰম পানীয়ে দিছোঁ বা ঠাণ্ডা পানীও দিব পাৰে। ইয়াত মই এয়া 1 লিটাৰতকৈ অলপ বেছি পানী দিছোঁ। আপোনালোকে চাই ল'ব চুপখিনি যিমান পৰিমাণৰ বনাব বিচাৰে সেইটো হিচাপত দিব। ইমানখিনিৰে 4-5 জন মানুহৰ কাৰণে ধুনীয়াকৈ হৈ যায়। এতিয়া প্ৰেচাৰ কুকাৰ ঢাকনিখন লগাই দিলোঁ, আৰু এতিয়া ল' ফ্লেমত আমি সিজিব দিম 15-20 মিনিটমান সময়। এয়া কম জুইত 20 মিনিটৰ কাৰণে মই সিজাই ল'লোঁ। এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিছোঁ। চিটি কেতিয়াবা আহে আৰু কেতিয়াবা নাহে, গতিকে চাই ল'ব। আৰু পাচলিৰ ভিতৰত ইয়াত মই লৈছোঁ বন্ধাকবি অকণমান এনেকৈ মিহিকৈ কাটি লৈছোঁ, এটা পিঁয়াজ মিহিকৈ কাটি লৈছোঁ, এটা গাজৰ একেবাৰে মিহিকৈ কাটি লৈছোঁ, লগতে এডোখৰ আদা আৰু 3 ফুটামান নহৰু এনেকৈ থেতেলিয়াই লৈছোঁ। চুপত সদায় নহৰু পৰিমাণটো কমকৈ দিব আৰু আদাৰ পৰিমাণটো বেছিকৈ দিব। আৰু ইয়াত আপোনালোকে অন্য পাচলিও ব্যৱহাৰ কৰিব পাৰে। আনফালে প্ৰেচাৰ কুকাৰটো নিজে নিজে ঠাণ্ডা হোৱাৰ পিছত এয়া মই খাপৰখন খুলি লৈছোঁ। এতিয়া ইয়াত থকা চিকেনখিনি মই এনেকৈ প্লেট এখনলৈ উলিয়াই ল'ম। এতিয়া গেছৰ ফ্লেমটো অন কৰি দিলোঁ আৰু চিকেন ষ্টকখিনি এটা উতল আহিবলৈ দিম। তাৰপিছতে পাচলিখিনি যোগ কৰিম। এয়া দেখিছে উতলিবলৈ আৰম্ভ হৈছে। এতিয়া ইয়াতে মই এখিলা তেজপাত দিছোঁ আৰু লগতে থেতেলিয়াই লোৱা আদা নহৰু আৰু মিহিকৈ কাটি লোৱা বন্ধাকবি গাজৰ পিঁয়াজ এই আটাইখিনি দি দিছোঁ। এতিয়া ইয়াত জোখমতে নিমখ দিছোঁ, এয়া মই অলপ দি লৈছোঁ, যদি পিছত প্ৰয়োজন হয় আৰু অকণমান দি ল'ম। ভালদৰে লৰাই দিলোঁ আৰু এতিয়া ঢাকন লগাই সিজিবলৈ দিম। গেছৰ ফ্লেমটো মিডিয়াম কৰি ৰাখিছোঁ। আনফালে মাংস কেইটুকুৰাও অলপ ঠাণ্ডা হ'ল। এতিয়া মই এই হাৰ্ডিখিনি আঁতৰাই দিছোঁ হাতেৰে, তাৰপিছতে এইখিনি চুপত দি দিম। এয়া হাৰ্ডিখিনি আঁতৰাই লোৱা হৈ গ'ল। এয়া দেখিছে চুপখিনি ধুনীয়াকৈ উতলি আছে। এতিয়া ইয়াতে মাংসখিনি দি দিছোঁ আৰু লগতে জালুকো দিছোঁ। এয়া ঘৰতে খুন্দি থোৱা জালুক আছিলে, ইয়াৰে মই সৰু চামুচেৰে এচামুচ দিছোঁ। আপোনালোকে নিজৰ হিচাপত দিব, যিমানখিনি জ্বলা খাব পাৰে সেইটো হিচাপত দি ল'ব। এতিয়া ইয়াত ডাঙৰ চামুচেৰে এচামুচ নেমু ৰস দিছোঁ। নেমু ৰসৰ সলনি ভিনেগাৰো দিব পাৰে। গোটেইখিনি ভালদৰে লৰাই দিছোঁ আৰু এতিয়া আৰু অলপ সময় আমি উতলাই ল'ম চুপখিনি। আৰু আজি চুপখিনিত মই ডাঠ হ'বৰ কাৰণে কৰ্ণফ্ল'ৰ ব্যৱহাৰ কৰা নাই, এনেকৈ বনাইছোঁ। আৰু কেতিয়াবা এনেকৈ পাতলীয়া চুপ খায়ো ভাল লাগে আৰু হেলদিও হয়। আৰু লগতে ফ্লেভাৰৰ কাৰণে আপোনালোকে চয়া চচ দিব পাৰে ইয়াতে। মই যিমান পাৰোঁ চিম্পুলকৈ বনাই দেখুৱাইছোঁ যাতে ঘৰতে থকা কম সামগ্ৰীৰে আমি চুপ বনাব পাৰোঁ। এয়া মন কৰিলে মই তেজপাতখিলা আঁতৰাই দিলোঁ, যিহেতু ইয়াৰ ফ্লেভাৰটো ইয়াত গ'ল, এইখিলা এতিয়া কাম নাই। আৰু এতিয়া ঢাকন লগাই আৰু অকণমান সময় আমি উতলাই ল'ম 5 মিনিটমান, তাৰপিছতে চুপখিনি খাব পৰা হ'ব। এয়া চুপখিনি হৈ গ'ল একেবাৰে শেষত। মই অকণমান ধনিয়া পাত এনেকৈ মিহিকৈ কুটি দি দিছোঁ। এইটো অপশ্যনেল হয়, থাকিলে দিব, নাথাকিলে নিদিলেও হ'ব। গোটেইখিনি ভালদৰে লৰাই ল'লোঁ আৰু এতিয়া গেছ অফ কৰি দিলোঁ আৰু গৰমে গৰমে এয়া বাতি এটালৈ অলপ উলিয়াই লৈছোঁ। আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে আৰু আপোনালোকেও ঘৰতে এনেকৈ বনাই খাব, খুবেই ধুনীয়া হয় খাবলৈ, লগতে হেলদিও হয়।
যদি ৰেচিপিটো চাই ভাল পালে লাইক কৰিব, ভিডিঅটো শ্বেয়াৰ কৰিব, চেনেলটো যদি সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে আহিবলগীয়া ভিডিঅ' নটিফিকেশ্যনবোৰ আপুনি পাই থাকে। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।